ডিম্পু বৰুৱা ডাঙৰ ইউটিউবাৰ বুলি কোনোবাই প্ৰমাণ কৰিব পাৰিব নেকি? আজি এক প্ৰকাৰ চেলেঞ্জ কৰিলোঁ, কোনোবাই দেখুৱাই দিয়ক কোনে কয় ডিম্পু বৰুৱা ডাঙৰ ইউটিউবাৰ বুলি। ডিম্পুৱে সমাজৰ বাবে এনে কি কাম কৰিছে যে তেওঁক ডাঙৰ ইউটিউবাৰ হওঁতে কিহৰ প্ৰয়োজন আপুনি জানেনে? লণ্ডন আৰু আমেৰিকাত গৈ ভিডিঅ' বনালে ডাঙৰ ইউটিউবাৰ নেকি? পাকঘৰৰ বনালোঁ বুলি দেখুৱালে ডাঙৰ ইউটিউবাৰ হৈ যায় নেকি? দোকানে দোকানে গৈ গাড়ী কিনিছো বুলি দেখুৱালে ডাঙৰ ইউটিউবাৰ হৈ যায় নেকি? আচলতে হৈছে কি? কিহৰ ভিত্তিত এওঁলোকক আমি ডাঙৰ ইউটিউবাৰ বুলি আমি চাৰ্টিফিকেট দিওঁ? নিজৰ মুনাফাৰ বাহিৰে এওঁলোকে আজিলৈকে আমাৰ সমাজৰ বাবে কি কৰিছে? দৰিদ্ৰ জনসাধাৰণৰ বাবে এওঁলোকে কৰিছে কি? শিক্ষাৰ ক্ষেত্ৰত সমাজত তেওঁলোকৰ অৱদান কি? লণ্ডন আৰু ডুবাইলৈ গৈ ভিডিঅ' বনালে বুলিয়ে তেওঁলোক ডাঙৰ ইউটিউবাৰ নেকি? সমাজৰ দৰিদ্ৰ মানুহে এওঁলোকক বহুত দিছে, কিন্তু আজিলৈকে তেওঁলোকে সমাজক কি দিছে? এয়া আমি কোৱা নাই, এয়া চাওক এটি ফেচবুক পোষ্ট।